हेलो दोस्तों আজি আকৌ এটা নতুন ভিডিও লৈ আপোনাক স্বাগতম दोस्तों আপোনাৰ সকে গুগল পে আছে সেইভাবে এই ভিডিওটো চাইছে হয় दोस्तों যেতিয়া আপুনি কাৰোবাৰ মোবাইল নম্বৰত বা বেংক একাউণ্টত মানি ট্ৰান্সফাৰ কৰে তেতিয়া যদি আপোনাৰ বেংকৰ পৰা টকা কাটি লয় বা মানি ডেবিট হয় but money transfer complete নহয় আৰু আপোনাৰ money transfer process to payment processing ত দেখাই থাকে তেতিয়া আপুনি কি কৰিব সো दोस्तों এই প্ৰবলেমটো কাৰণে আপুনি চিন্তা কৰিব নালাগে সো दोस्तों এই ভিডিওটোত পেমেন্ট প্ৰসেসিং প্ৰবলেমটো কেনেকৈ সলভ হয় মই আপোনাক তাকেই দেখাবলৈ গৈ আছো আহকচোন মোবাইল স্ক্ৰিনলৈ সো दोस्तों এতিয়া আপোনাৰ গুগল পে যেটো পেমেন্ট প্ৰসেসিং প্ৰবলেম আছিল সেই চাৰ্টটো ওপেন কৰি লওক যেনেকৈ আপুনি ইয়াতে মোবাইল স্ক্ৰিনত দেখিছে 300 পেমেন্ট প্ৰসেসিং দেখাই আছে এটো মই 300 সেন্ড কৰিছিলো ইয়াতে পেমেন্ট প্ৰসেসিং দেখাই আছে আজি এক দিন হৈ গৈছে সো এটো ঠিক কৰিবৰ কাৰণে আপুনি তলত যে লিখা আছে হোৱাট টু ডু ইফ পেমেন্ট ষ্ট্ৰাক ইয়াতে ক্লিক কৰক ক্লিক কৰাৰ পাছতে আপুনি এটো চাৰ্ট দেখিবলৈ পাব ইয়াতে তলত আপুনি দেখিবলৈ পাব লাৰ্ন মোৰ বুলি এটা অপচন ইয়াতে আপুনি ক্লিক কৰিব লাগিব লাৰ্ন মোৰ অপচনত ক্লিক কৰাৰ পিছতে আপুনি এই পেজটো পাব ইয়াতে সক লিখা আছে ফিক্স প্ৰবলেম উইথ ট্ৰানজাকচন ইয়াতে কেইটামান কোৱেশ্চন আছে কোৱেশ্চন গিটাৰ আনসাৰ দিয়াৰ পিছত আপুনি ফিডবেক দিব লাগে So first question to hoise are you facing problem while sending money or receiving money যদি আপোনাৰ sending money problem হৈছে তো sending money ক্লিক কৰক নহলে receiving money ক্লিক কৰক মোৰ sending money ক্লিক problem হৈছে তো মই sending money ক্লিক কৰিছো so sending money ক্লিক কৰাৰ পিছত next question to হৈছে is the money debit from your bank account so ইয়াতে খুদিছে আপোনাৰ যদি টকা ডেবিট হৈছে একাউণ্টৰ পৰা তেতিয়াহলে yes কৰক তো মই ইয়াতে yes কৰিছো তাৰ পিছতে নেক্সট টু আছে has it been 3 working days since the transaction was initiated তাৰ মানে ইয়াতে খুদিছে আপুনি পইচা পঠোৱা কেইদিন হৈছে মানে 3 দিন হৈ গৈছে নেকি তো ইয়াতে মোৰ 3 দিন হোৱা নাই তো মই ন কৰিছো সো ইয়াৰ পিছতে নেক্সট কোৱেশ্চন টু হৈছে what is the status of your transaction so ইয়াতে মোৰ প্ৰসেসিংত আছে তো প্ৰসেসিং ক্লিক কৰিলো সো दोस्तों ইয়াৰ পিছতে কোৱেশ্চন নাই ইয়াতে চাওক লিখা আছে your payment issue will be resolved within 3 working days মানে আপোনাৰ যেটো পেমেন্ট প্ৰসেসিং প্ৰবলেম আছে হেতু 3 দিনৰ ভিতৰত ৰিসলভ হ'ব আৰু दोस्तों ইয়াতে এটা মন কৰিবলগীয়া কথা আছে চাওক ইয়াতে নোট বুলি লিখা আছে don't try to make the same payment again while the status is payment processing so ইয়াতে উল্লেখ কৰিছে যে যেতিয়ালৈকে আপোনাৰ পেমেন্ট প্ৰসেসিং টো কমপ্লিট নহয় সেই সময়ৰ ভিতৰত আপুনি মানি ট্ৰানজাকচন কাৰোলৈ যেতে নকৰে তো दोस्तों এতিয়া আপুনি এটা কথা লক্ষ্য কৰক যেটো মোৰ পেমেন্ট প্ৰসেসিং দেখাই থাকাৰ ষ্টেটাস আছিল তাতে মই 300 টকাটো পেমেন্ট কৰোতে সময় আছিল 6:46 মানে 6:46 PM মানে ইভিনিং টাইমত মই এটো পেমেন্ট কৰিছিলো কিন্তু মই এই স্টেপ কিটা ফলোৰ কৰাৰ পিছতে মোৰ যেটো পেমেন্ট প্ৰসেসিং প্ৰবলেম আছিল হেতু এক দিনৰ ভিতৰতে মানে ইভিনিং টাইমত নেক্সট দিনাখন কমপ্লিট হল 4:52 PM মানে লগভগ এদিনৰ পিছতে এই পেমেন্ট প্ৰসেসিং টো কমপ্লিট হল সো আপুনিও এই স্টেপটো ফলো কৰিব পাৰে আশা কৰো আপোনাৰ পেমেন্টটো কমপ্লিট হৈ যাওক সো दोस्तों ভিডিওটো ভাল লাগিছে যদি লাইক কৰক ফ্ৰেণ্ডৰ লগত শেয়াৰ কৰক আৰু যদি আমাৰ চেনেলত আপুনি প্ৰথমবাৰ ভিজিট কৰিছে তেতিয়া হলে সাবস্ক্ৰাইব কৰি লব থ্যাংক ইউ